দেশৰ আখাৰীৰ সার্বজনীন বেংক বন্ধন বেংকে দেওবাৰে 2021 আৰু 22 বৰ্ষৰ তৃতীয় ত্ৰৈমাসিকৰ বাবে বিত্তীয় ফলাফল ঘোষণা কৰিছে অৰ্থব্যৱস্থা শক্তিশালীভাৱে পুনৰ উজ্জীৱিত হোৱাৰ লগে লগে বন্ধন বেংকেও তেওঁলোকৰ শক্তিশালী ব্যৱসায় বৃদ্ধি অব্যাহত ৰাখিছে বেংকৰ মুঠ ব্যৱসায় যোৱা বছৰৰ তুলনাত 15% বৃদ্ধি হৈ 31 ডিসেম্বৰ 2021 পৰ্যন্ত 173 লাখ কোটি টকাত উপনীত হৈছে বেংকে ইয়াৰ ষষ্ঠ বৰ্ষৰ কাৰ্যকলাপত ভাৰতৰ 36খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত 34খনতে 5,626টা বেংকিং আউটলেটৰ জৰিয়তে 2.51 কোটি টকা গ্ৰাহকক সেৱা আগবঢ়াই আহিছে বৰ্তমান বন্ধন বেংকত কাম কৰা মুঠ কৰ্মচাৰীৰ সংখ্যা 55,341জন চলিত বিত্তীয় বৰ্ষৰ তৃতীয় ত্ৰৈমাসিকৰ সময়ছোৱাত বেংকৰ জমা বহী আগৰ বছৰৰ উক্ত ত্ৰৈমাসিকৰ তুলনাত 19% বৃদ্ধি পাইছে এতিয়া মুঠ জমাৰ পৰিমাণ হৈছে 84,500 কোটি টকা আৰু কাৰেণ্ট একাউণ্ট আৰু ছেভিংছ একাউণ্ট চি এ এছ এছৰ বহীত যোৱা বছৰৰ তুলনাত 26% বৃদ্ধি হৈছে আৰু চি এ এছ এৰ অনুপাত এতিয়া সামগ্ৰিক জমা বয়ৰ 45% ওপৰত হৈছে এই সময়ছোৱাত বেংকৰ খুচুৰা জমা বহীৰ উল্লেখযোগ্য বৃদ্ধি হৈছে যোৱা বছৰৰ তুলনাত 24% বৃদ্ধি হৈ 71,440 কোটি টকা হৈছে অগ্ৰিমৰ ক্ষেত্ৰত আগৰ বছৰৰ একেই ত্ৰৈমাসিকৰ তুলনাত 11% বৃদ্ধি পাইছে এতিয়া মুঠ অগ্ৰিমৰ পৰিমাণ 89,213 কোটি টকা